প্ৰথম বহাজনে তাৰমানে ভূমিহীন নাছিল, নহ'লে তেওঁ কিয় বেলেগক বিক্ৰী কৰিব? এতিয়া ইয়াত যিখিনি হৈছে, এতিয়া মই কাৰণে আজি জিঞ্জাৰো এভিকশ্যন কৰিব কৈছোঁ, এমাহ দুমাহ লাগিব, লোক নাই, কমীয় কুমাৰ দাস ইনষ্টিটিউশ্যনো মই উঠাই দিব কৈছোঁ, যাক য'ত লন টেনিছ কৰ্টো মই উঠাই দিব কৈছোঁ, চবখিনি উঠাই দিয়ক। ইয়াত গভৰ্ণমেণ্টৰতো কাৰো প্ৰতি মৰম দেখুৱাবলগীয়া একো নাই। ছেটেলাইট পিকচাৰে কয় 2009-15 চনৰ ভিতৰত হৈছে, যিখিনি পিকচাৰ আছে আপোনালোকক মই দি দিম, একদম খালী আছিলে, মাত্ৰ যোৱা 6-7 বছৰত ভৰি গ'ল। তেওঁলোকৰ ল'ব দিছোঁ, বদৰুদ্দিন আজমলে কি কৰিব মাটিখিনি লৈ, ঘৰ বনাবতো নোৱাৰে। গতিকে আজি কোচ ৰাজবংশী সন্মিলনীৰ অফিচটো মই ভাঙি দিব কৈছোঁ, তেওঁলোকক মই ৰাতিপুৱা ফোন কৰিছোঁ যে সহযোগ কৰক, মই ভাল জেগাত অফিচটো বনাই দিম, আজমলৰ মাটিও আমি ল'ম। ইয়াত কোনো ব্যক্তি, এইখন চৰকাৰৰ কোনো ব্যক্তিৰ প্ৰতি মায়ামোহ নাই। মোৰ ঘৰ থাকিলে মোৰো ঘৰ ভাঙি দিব, সেইটো মায়ামোহত থাকিলেতো কামেই কৰিব নোৱাৰিব। গতিকে যাৰে ইলিগেল আছে, যোনে শিল সাঁকোৰ এৰিয়াৰ ভিতৰত আছে, কিছুমান মেডি পট্টাত আছে, তেওঁলোককতো মই একো ক'ব নোৱাৰোঁ, তেওঁলোকৰ মাটি অধিগ্ৰহণ কৰিব লাগিব। কিন্তু যিখিনি নিজে সোমাই বহি আছে গোটেইখিনিকে উঠাম, আৰু উঠোৱাৰ পিছতো ক'ৰবাত গৈ কিবা এটা সংস্থাপন হওক, আৰ্থিক সাহাৰ্য এটাও আমি দি দিম। কিন্তু এইটো মই ভাবোঁ 300-400 ঘৰ মানুহ আছে, এইটো কাৰণে ইমান ডাঙৰ এইটো ইছ্যু নহয়, মানুহখিনিয়ে নিজেও বুজি পাইছে আমি যাব লাগিব। প্ৰথম বহাজনে তাৰমানে ভূমিহীন নাছিল, নহ'লে তেওঁ কিয় বেলেগক বিক্ৰী কৰিব? এতিয়া ইয়াত যিখিনি হৈছে, এতিয়া মই কাৰণে আজি জিঞ্জাৰো এভিকশ্যন কৰিব কৈছোঁ, এমাহ দুমাহ লাগিব, লোক নাই, কমীয় কুমাৰ দাস ইনষ্টিটিউশ্যনো মই উঠাই দিব কৈছোঁ, যাক য'ত লন টেনিছ কৰ্টো মই উঠাই দিব কৈছোঁ, চবখিনি উঠাই দিয়ক। ইয়াত গভৰ্ণমেণ্টৰতো কাৰো প্ৰতি মৰম দেখুৱাবলগীয়া একো নাই। ছেটেলাইট পিকচাৰে কয় 2009-15 চনৰ ভিতৰত হৈছে, যিখিনি পিকচাৰ আছে আপোনালোকক মই দি দিম, একদম খালী আছিলে, মাত্ৰ যোৱা 6-7 বছৰত ভৰি গ'ল। তেওঁলোকৰ ল'ব দিছোঁ, বদৰুদ্দিন আজমলে কি কৰিব মাটিখিনি লৈ, ঘৰ বনাবতো নোৱাৰে। গতিকে আজি কোচ ৰাজবংশী সন্মিলনীৰ অফিচটো মই ভাঙি দিব কৈছোঁ, তেওঁলোকক মই ৰাতিপুৱা ফোন কৰিছোঁ যে সহযোগ কৰক, মই ভাল জেগাত অফিচটো বনাই দিম, আজমলৰ মাটিও আমি ল'ম। ইয়াত কোনো ব্যক্তি, এইখন চৰকাৰৰ কোনো ব্যক্তিৰ প্ৰতি মায়ামোহ নাই। মোৰ ঘৰ থাকিলে মোৰো ঘৰ ভাঙি দিব, সেইটো মায়ামোহত থাকিলেতো কামেই কৰিব নোৱাৰিব। গতিকে যাৰে ইলিগেল আছে, যোনে শিল সাঁকোৰ এৰিয়াৰ ভিতৰত আছে, কিছুমান মেডি পট্টাত আছে, তেওঁলোককতো মই একো ক'ব নোৱাৰোঁ, তেওঁলোকৰ মাটি অধিগ্ৰহণ কৰিব লাগিব। কিন্তু যিখিনি নিজে সোমাই বহি আছে গোটেইখিনিকে উঠাম, আৰু উঠোৱাৰ পিছতো ক'ৰবাত গৈ কিবা এটা সংস্থাপন হওক, আৰ্থিক সাহাৰ্য এটাও আমি দি দিম। কিন্তু এইটো মই ভাবোঁ 300-400 ঘৰ মানুহ আছে, এইটো কাৰণে ইমান ডাঙৰ এইটো ইছ্যু নহয়, মানুহখিনিয়ে নিজেও বুজি পাইছে আমি যাব লাগিব।